নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ ৰাইটিং ফিভাৰ ইউটিউব চেনেললৈ আজি আমি এইটো ভিডিঅ'ত জানিম ভাৰতৰ টপ ফাইভ স্পেচিয়েল ফ'ৰ্চেছৰ বিষয়ে অৰ্থাৎ ভাৰতত এনেকুৱা কি কি স্পেচিয়েল পাঁচটা ফৰ্চ আছে যিকেইটা কাৰণে ভাৰত তথা আমি গৌৰৱ কৰিব পাৰোঁ আপোনালোকে হয়তো জানেই যে স্পেচিয়েল ফ'ৰ্চসমূহ কিছুমান বিশেষ অপাৰেচনৰ বাবে নিৰ্মাণ কৰা হয় তথা কিছুমান বিশেষ কাৰণতহে তেখেতসকলক কামত দিয়া হয় আৰু এনেকুৱা বেলেগ হয়তো ফ'ৰ্চ নোলাব যিদৰে আমাৰ স্পেচিয়েল ফ'ৰ্চসমূহে মানুহৰ মনত কি চলি আছে তাক যেনেদৰে কেপচাৰ কৰে বা যিদৰে তেখেতসকলক ট্ৰেইনিং দিয়া হয় বা যিদৰে তেখেতসকল ইমান ইণ্টেলিজেণ্ট হয় তেনেকুৱা হয়তো আৰু বেলেগ এটা ফ'ৰ্চ নোলাব গতিকে জানোৱা হওক ভাৰতৰ পাঁচটা এনেকুৱা ধৰণৰ স্পেচিয়েল ফ'ৰ্চ যিকেইটাক লৈ আমি ভাৰতবাসী হিচাপে সঁচাকৈ গৌৰৱ অনুভৱ কৰিব পাৰোঁ নম্বৰ ওৱান যাক আমি মাৰ্কছ বুলি কোৱা হয় মাৰ্কছ হৈছে এটা নেভিৰ স্পেচিয়েল ফ'ৰ্চ যাক আগতে কোৱা হৈছিলে মেৰিন স্পেচিয়েল ফ'ৰ্চ বুলিও যাক ঊনৈছশ সাতচল্লিছ চনতে স্থাপিত কৰা হৈছিলে যদিও মাৰ্কছত যিখিনি ফ'ৰ্চ আছে বা তাত যিখিনি আৰ্ম ফ'ৰ্চ আছে তেখেতসকলে যদিও প্ৰত্যেকটো ক্ষেত্ৰতে তেখেত যুঁজাৰু হয় তথাপিতো তেখেতসকলক বিশেষভাৱে মেৰিন অৰ্থাৎ জল ক্ষেত্ৰত বিশেষভাৱে তেখেতসকলক ট্ৰেইনিং কৰা হয় আৰু তেখেতসকলৰ যোনটো মত অৰ্থাৎ তেখেতসকলৰ যিটো মূল মন্ত হৈছে দ্য ফিউ দ্য ফিয়াৰলিচ নম্বৰ দুইত আছে পেৰা কামাণ্ডো ফৰ্চ যি ভাৰতৰ অন্য এটা স্পেচিয়েল ফ'ৰ্চ হয় পেৰা কামাণ্ডোৰ যোনটো ট্ৰেইনিং হয় ট্ৰেইনিংটো ইমানেই বেছি জটিল যে ইয়াতে যিমানখিনি মানুহে ট্ৰেইনিং কৰিব যায় তাই প্ৰায় নব্বৈ শতাংশ মানুহে সেই ট্ৰেইনিং আধাতে এৰি দিবলগ এৰি দিবলৈ বাধ্য হয় নম্বৰ তিনিত আছে গাৰুড স্পেচিয়েল ফ'ৰ্চ ই হৈছে ভাৰতৰ এয়াৰ ফৰ্চৰ এটা স্পেচিয়েল ফ'ৰ্চ ইউনিট যিটো প্ৰায় দুহেজাৰ চাৰি চনত এষ্টাব্লিছ কৰা হৈছিলে আৰু ইয়াত প্ৰায় দুহেজাৰ আৰ্ম ফ'ৰ্চ আছে বুলি জানিব পৰা যায় আৰু ইয়াতে যিখিনি মানুহ যায় ইয়াতে যিখিনি মানুহে ট্ৰেইনিং ল'ব যায় তেওঁলোকে ট্ৰেইনিং খতম হ'ব প্ৰায় আঢ়ৈৰ পৰা তিনি বছৰ সময় লাগে আৰু তেখেতসকলে সাধাৰণতে যিটো গৰুণ সেইটো গৰুণ পক্ষীৰ ওপৰত নিৰ্ভৰ কৰি পেলাই তেখেতসকলৰ নামটো গৰুণ স্পেচিয়েল ফ'ৰ্চ দিয়া হৈছে নম্বৰ চাৰিট আছে ঘাতক ফৰ্চ ইণ্ডিয়ান আৰ্ম ফ'ৰ্চৰ এনেকুৱা এটা স্পেচিয়েল ইউনিট হয় যিসকলে যদি ক'ৰবাত ছাডেনলি এট্ৰেক্ট কৰিবলগীয়া হয় বা তেনেকুৱা কিছুমান জটিল কাৰণত তেখেতসকলক ব্যৱহাৰ কৰিবৰ বাবে তেখেতসকলক ট্ৰেইনিং কৰা হয় তেখেতসকলক প্ৰত্যেকটো ধৰণৰ পাৰিবেশিক সমস্যাটো যাতে যুঁজিব পাৰে তেনেকৈ ধৰণে তেখেতসকলক ট্ৰেইনিং কৰা হয় নম্বৰ পাঁচ নম্বৰত আছে এন এছ জি কামাণ্ডোছসকল এন এছ ডি ফুল ফৰ্ম হৈছে নেশ্যনেল চিকিউৰিটি গাৰ্ড আৰু তেখেতসকলক সাধাৰণতে ব্লেক কেট কামাণ্ডো বুলিও জনা যায় আৰু এই ভাৰতৰ সবাতোতকৈ শক্তিশালী ফৰ্চসকলৰ ভিতৰত অন্যতম তেখেতসকলক সাধাৰণতে টেৰিষ্ট এটেকসমূহৰ বিৰুদ্ধে যুঁজিবৰ বাবে বা ৰাজ্যখনত হৈ থকা কিছুমান ইণ্টাৰ্নেল এফেয়াৰ্চৰ ওপৰত কাম কৰিবৰ বাবে তেখেতসকলক দিয়া হয় ই সাধাৰণতে ভাৰতৰ হোম এফেয়াৰ্চ মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্চৰ আণ্ডাৰত আছে আৰু তেখেতসকলক ডাইৰেক্টৰ জেনেৰেল অৱ ইণ্ডিয়ান আৰ্ম ফ'ৰ্চৰ দ্বাৰা ডাইৰেকশ্যন কৰা হয় তেখেতসকলক সাধাৰণতে দুটা ভাগত ভাগ কৰা হৈছে প্ৰথমটো হৈছে এটা ভাগ হৈছে স্পেচিয়েল একশ্যন গ্ৰুপ আৰু এটা হৈছে স্পেচিয়েল ৰেঞ্জা গ্ৰুপ গতিকে এয়াই আছিল ভাৰতৰ সকলোতকৈ শক্তিশালী পাঁচটা স্পেচিয়েল ফ'ৰ্চ যিসকলক বিশেষভাৱে ব্যৱহাৰ কৰা হয় কিছুমান বিশেষ অপাৰেচনত আৰু ইয়াক লৈ আমি সঁচাকৈ গৌৰৱ কৰিব পাৰোঁ গতিকে এইটোৱে আছিল আজিৰ ভিতৰত যদি আপোনালোকে ইয়াত যিখিনি তথ্য আছে সেইখিনি যদি সম্পূৰ্ণ ডিটেইলছত যদি পঢ়িব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত তাৰ লিংকটো দিয়া থাকিব আপোনালোকে লিংকটোত ক্লিক কৰি পেলাই ইয়াৰ সম্পৰ্কে সম্পূৰ্ণভাৱে তথা বিতংভাৱে পঢ়িব পাৰিব আপোনালোকে যদি আমাৰ যোনটো ৱেবচাইট আছে তাত যদি আপোনালোকৰ নিজৰ যিকোনো লেখা প্ৰকাশ কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে তাত ৰেজিষ্টাৰ কৰি পেলাই লগ ইন কৰাৰ পাছত আপোনালোকে তাতে থকা গেষ্ট পষ্ট ফেচিলিটিত গৈ পেলাই আপোনালোকে তাত গৈ পেলাই যিকোনো ধৰণৰ আপোনালোকৰ লেখা তথা মানুহৰ কামত আহিব পৰা যিকোনো লেখাই আপোনালোকে তাত পাব্লিছ কৰিব পাৰে সি অসমীয়া ইংলিছ বা সি নি যিকোনো ভাষাত হ'ব পাৰে ধন্যবাদ